viewers, welcome back to my channel. আজি মই পালেং পুৰি বনাম। তাৰ কাৰণে মই পালেং অলপ লৈ লৈছো। সৰু সৰু কাটি লৈ পেলে মই এতিয়া মিক্সিত পেষ্ট বনাই লম। এতিয়া মই বাউল এটা লৈ লৈছো। তাতে মই আটা অলপ লৈ লম। এতিয়া মই পালেঙৰ পেষ্টখিনি ইয়াতে দি দিম। অলপমান নিমখ দি দিম। মই গোটা জিৰা অলপ দি দিছো। অলপমান হিং দি দিম নামমাত্ৰ। অকণমান অইল দি দিওঁ। এতিয়া মই ভালকৈ মাৰি লওঁ। অকণমান পানী লাগিব। মই অলপ গৰম পানী লৈ লৈছোঁ। তেতিয়া ডোটো অলপ কোমল হৈ থাকে। মোৰ ডোটো ধুনীয়া হৈ গ'ল। মই এতিয়া আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিব দিওঁ। তাৰ পিছত মই পুৰিকিটা বনাম। মোৰ আধা ঘণ্টা হৈ গ'ল। এতিয়া মই পুৰিকিটা সৰু সৰুকৈ বেলি লওঁ। এয়া মোৰ পালেঙৰ পুৰি খাবলৈ ৰেডি হৈ গ'ল। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। একেবাৰে সহজ বনাবলৈ। খায়ো যথেষ্ট ভাল লাগে। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।